Hey guys, কি খবৰ আপোনালোকৰ? আহিছো ওজা হুণ্ডাই গুৱাহাটী বশিষ্ঠত আৰু আপোনালোকে সবে ওয়েট কৰি আছিল যে HYUNDAI VENUE FACELIFT আৰু আজি আমি আপোনালোকৰ সন্মুখত লৈ আহিছো HYUNDAI VENUE FACELIFT তো ৰিভিউ আছে আমাৰ ভিডিঅ'ত আপোনাক সকলোকে স্বাগতম জনাইছো বলক গাড়ীখন চাও Yes, Suraj, একদম ঠিক কথা কৈছে আমি ওয়েট কৰি থকা ভেনিউখন আহি গ'ল আৰু ইয়াত আমাৰ পিছফালে দেখা পাই আছে মানে মোৰ পিছফালে দেখা পাই আছে আপুনি ভেনিউ খাৰা হৈ আছে আৰু মোৰ হাতত দেখা পাই আছে আপুনি ভেনিউখনৰ চাবি এটা চাবিটো আগৰ নিচিনাই আছে আপুনি লক আনলক গাড়ীখনৰ বুটটো ওপেন কৰিব পাৰে আৰু হোল্ড কৰি পেলাই গাড়ীখন আপুনি ষ্টাৰ্ট কৰিব পাৰে যোনটো আপোনালোকক দেখাই দিম এটা নতুন ভেনিউখনৰ সবতছে কি পইণ্ট হৈছে সবতছে হাইলাইটেড পইণ্ট হৈছে যে ইয়াত নতুন 60+ কানেক্টেড ফিচাৰ্ছ আহিছে ব্লু লিংক ফিচাৰ্ছ যোনখিনি হয় আৰু তাৰপিছত যদি আপুনি চাবলৈ যায় গোটেই ফ্ৰণ্টটো ৰিডিজাইন কৰা গৈছে মানে এইখন একচুৱেলি ফেচলিফ্ট হয় পুৰণা ভেনিউখনৰ নতুন জেনেৰেশ্যন নহয় ইটছ আ ফেচলিফ্ট তো যোনটোত লুকছটো আৰু ডিজাইনটো গাড়ীখনৰ বহুত বেছি চেঞ্জ কৰা গৈছে যোনটো আপোনাৰ ইয়াৰ ডাইমেনশ্যনছ আছিলে সেইখিনি গোটেইখিনি ছেম আছে আপোনাৰ 3995 মিলিমিটাৰৰ লেন্থ আছে গাড়ীখনৰ তাৰপিছত 1775 মিলিমিটাৰৰ উইথ আছে গাড়ীখনৰ তাৰপিছত 1617 মিলিমিটাৰৰ হাইট আছে 2500ৰ আপোনাৰ হুইল বেছ আছে তো সেইখিনি বস্তু ছেমে আছে বাছ কৰিছে কি গাড়ীখনক নতুন ডিজাইন এটা দিছে তো ডিজাইনত যদি একদম ফ্ৰণ্টত আপুনি চাবলৈ আহে যে গোটেই গ্ৰিলখন ৰিডিজাইন কৰি দিয়া গৈছে বহুত বিগ সাইজৰ গ্ৰিল দি দিয়া গৈছে মানে যোনখন আগৰ গ্ৰিল আছিলে সেইখন ইয়াতছে অলপ সৰু আছিলে তাত এটা ডিফাৰেন্স কি আছিলে যে তাত ক্ৰোম এলিমেণ্ট কম আছিলে আৰু ব্লেক এলিমেণ্টছ বেছি আছিলে এতিয়া কৰি দিছে আপোনাৰ ক্ৰোম এলিমেণ্টটো বেছি কৰি দিছে আৰু ব্লেক এলিমেণ্টটো কমাই দিছে মানে অলপ সেইটো ভাইচ ভাৰ্চা টাইপ কৰি দিছে তাৰপিছত আপোনাৰ নতুন হেডলেম্পছ আহিছে যোনটো আপোনাৰ LED হেডলাইট হয় ঠিক আছে প্ৰজেক্টৰৰ ভিতৰত এতিয়া LEDs আহে তাৰপিছত ইয়াত কৰ্নাৰিং লাইটছ আছে এতিয়া বহুতৰ মনত চাগে প্ৰশ্ন আহিছে যে কৰ্নাৰিং লেম্প হয় কি কৰ্নাৰিং লেম্প বস্তুটো কি হয় যে আপোনাৰ লাইটটো থাকে এনেকুৱা ছাইডত এইডোখৰত থাকে যে এইফালৰ যোনটো আপোনাৰ গাড়ীখনৰ ৰাইট হওক বা লেফ্ট ছাইডৰ হওক ছাইড ভিজিবিলিটিটো বঢ়াই দিয়ে যেতিয়া আপুনি গাড়ী এখন টাৰ্ণ কৰে তেতিয়া বহুতত চাব যোনবোৰ গাড়ীত কৰ্নাৰিং লেম্প নাই আমি টাৰ্ণ কৰাৰ লগে লগে ৰাইট ছাইডে বা লেফ্ট ছাইডে ভিজিবিলিটিটো অলপ কম পাওঁ আন্ধাৰ পাওঁ কেলেকি হেডলাইটকেইটাই প্ৰায়ভাগ ষ্ট্ৰেট শ্বুট কৰে কৰ্নাৰিং লেম্প থাকিলে কি হয় যে ডাইৰেক্ট যোনটো ৰেজ থাকে লাইটৰ ৰেজটো এনেকৈ স্প্ৰেড হয় মানে আপুনি নিজৰ দৰ্জা এইফালে চকাৰ ছাইডৰ ভিউটো বেছি ভালকৈ দেখে নেক্সট আপোনাৰ যোনটো ফ্ৰণ্টৰ লুকছ আছিলে সেইটো ছেমে ৰখা গৈছে বাট যোনটো বাম্পাৰ হয় সেইটো ৰিডিজাইন কৰি দিছে আৰু এটা কষ্ট কাটিঙৰ কাম কৰা গৈছে যে ফগ লাইটছ ৰিমুভ কৰি দিয়া গৈছে এখন গাড়ীত এতিয়া আপোনালোকে ফগ লাইটছ নাপায় ছাইডৰ পৰা যদি আমি চাবলৈ যাওঁ দেন আপোনালোকে দেখা পাব যে নতুন ডায়মণ্ড কাট এলয় হুইলছ আহিছে এণ্ড পাৰ্চনেলি মই এই ডিজাইনটো বহুত বেছি ভাল পাওঁ মানে বহুত ভাল লাগিছে যোনটো নতুন ডিজাইন দি আছে আগৰটো অকণমান চিম্পল আছিলে মোৰ বেছি চিম্পলিষ্টিক টাইপ লাগে আৰু ইমানটা কি কম মোৰ পচন্দ নহয় বাট নতুন ডিজাইনটো বহুত ধুনীয়া আছে বাকী ছাইড লুক যোনটো আছে চব ছেমে আছে বাট এতিয়া নতুন এড অন দিছে যে দিছ গেটছ পাডল লেম্পছ আপোনাৰ ইয়াত পাডল লেম্পছ আছে যোনে যোনে নাজানে পাডল লেম্প কি হয় গাড়ীখন আপুনি যেতিয়া দৰ্জাখন খুলিব তেতিয়া তাৰ পৰা তলত লাইট এটা শ্বুট কৰিব কিন্তু চবতছে ধুনীয়া চেঞ্জ আহিছে ইন দ্য ৰিয়েৰ বিকজ গোটেই ৰিয়েৰৰ যোনটো টেইল ছেকশ্যনৰ আপোনাৰ লাইট ছেগমেণ্ট হয় সেইটো গোটেইটো ব্লেক আউট কৰি দিছে ইয়াত অকণমানকৈ আপুনি ৰেডটো দেখা পায় দিছ ইজ দ্য কমপ্লিট টেইল লাইট এইটো LED ষ্ট্ৰিপ এটা ইয়াত ৰান কৰিছে উইথ লাইটছ আপ যোনটো আপোনালোকে ভিডিঅ'ত দেখা পাই আছে এই বস্তুটো জ্বলে কানেক্টিং LED ষ্ট্ৰিপ বুলি কয় এইটো বস্তু এতিয়া লাহে লাহে ট্ৰেণ্ডিঙত আহি আছে HYUNDAI ফাৰ্ষ্ট এইটো ইমপ্লিমেণ্ট কৰিছে নিজৰ ক্ৰেটা আৰু i20খনত কৰিছিলে য'ত এইটো বস্তু দামী পিচ হয় নজ্বলে ৰিফ্লেক্টৰ হয় বাট ভেনিউখনত এইটো জ্বলিব পৰা কৰি দিছে চ' নাও ইউ গেট দিছ বিগ ভেনিউ ৰিটাৰ্ণ অভাৰ হিয়াৰ ইয়াত নাম্বাৰ আগতেও আছিলে এইটো ডিজাইনতে আছিলে বাট এতিয়া কি কৰিছে যে গাড়ীখন আৰু বেছি বক্সি ডিজাইনত গুচি গৈছে ষ্ট্ৰেইট লাইনছ বেছি কৰিছে আগৰ ভেনিউখনৰ বুট ডোৰটো ইয়াৰ পৰা কাৰ্ভ হৈ যায় কিন্তু এতিয়া নহয় একদম ষ্ট্ৰেইট কৰি দিছে আগতে ইয়াত দেখিছিলে স্কুৱেৰ শ্বেপত লাইট আছিলে এতিয়াও আপোনাৰ তেনেকৈ এজিয়ে হয় বাট দুটা ৰিফ্লেক্টৰ তাৰ তলত আপোনাৰ ৰিভাৰ্ছ লাইট দি দিয়া বুটটো আপোনালোকক দেখাই দিওঁ ইয়াৰ তলত আপোনাৰ আছে ইলেক্ট্ৰিকেল ট্ৰাংক ৰিলিজ এইটো আপোনাৰ এনেকৈ খুলি দিলোঁ ইলেক্ট্ৰমেগনেটিক একচুৱেলি ক'ব গ'লে তো দিছ ইজ দ্য বুট উইচ ইজ 315 লিটাৰ আৰু ইয়াৰ তলতে আপোনাৰ দিয়া আছে দ্য স্পেয়াৰ টায়াৰ উইচ ইজ আই থিংক ফুল চাইজ কা ষ্টীল ৰিম হয় এবাৰ টৰ্চ মাৰি পেলাই চাই লওঁ বস্তুটো বিকজ আই এম ইণ্টাৰেষ্টেড টু ন' R15 কষ্ট কাটিং 15 ইঞ্চি টায়াৰ দিছে এই অডিঅ'টো এই মিহি টায়াৰ বুলেটৰ টায়াৰ লগাই দিয়ে তো সেইটো হিচাপততো HYUNDAI ইমানটো কৰিব পাৰে 60-40 স্প্লিট ছিট আছে যোনটো আপোনালোকে অলপ পিছত ভিডিঅ'টোত নিজে দেখা পাব যেতিয়া আমি ছিটটো ৰিক্লাইন কৰিম এণ্ড দেট ইজ অল দেট আই হেভ টু চে এবাউট দ্য ৰিয়াৰ তেনেকৈ বাহিৰৰ পৰা ফ্ৰণ্ট আৰু ৰিয়াৰতে গাড়ীখনত গোটেই চেঞ্জেছখিনি দিয়া গৈছে দেট ইজ ৱাই ইট ইজ ন'ন এজ আ ফেচ লিফ্ট তাৰপিছত আপোনাৰ এই ওপৰত আপোনাৰ ৰুফ ৰেইলছ আছে শাৰ্ক ফিন এণ্টেনা আছে গেটছ আ ছানৰুফ আৰু তাতকৈ বেছি ধুনীয়া চেঞ্জেছ কৰিছে ইণ্টেৰিয়ৰ মই যাওঁ গাড়ীখনৰ ভিতৰত আৰু ইয়াত আছে কিলেছ এণ্ট্ৰি
ঠিক আছে আৰু তাতকৈ বেছি এটা বস্তু বহুত বেছি মোৰ চালিয়া লাগিছে যে ইয়াৰ ছিটকেইটা হয় ইলেক্ট্ৰিকেলি এডজাষ্টেবল ছিট হয় মানে মেনুৱেল ছিট নহয় লিভাৰ চিভাৰ নাই টানাটানি কৰিবলৈ ইউ গেট দিছ ইলেক্ট্ৰিকেলি এডজাষ্টেবল ছিটছ তো ভিতৰত সোমাওঁ আৰু পাতো যে গাড়ীখনত নতুন নতুন কি বস্তু আহিছে তো ইণ্টেৰিয়ৰত সোমাই বাবাৰে বাবা হাম তো বিলকুল হিল গিয়া ৰে কি ধুনীয়া ইণ্টেৰিয়ৰ দিছে মানে কি লাগে আপোনাক চাওকচোন ডুৱেল টোন ইণ্টেৰিয়ৰ ব্লেক আৰু বেজ কালাৰত ইমানে ধুনীয়া ইণ্টেৰিয়ৰ দিছে তো এইটো অকল কালাৰৰ বিষয়ে লেটছ কাম হিয়াৰ যে গাড়ীখনত দিয়া আছে আপোনাৰ ডি কাট ষ্টেৰিং হুইল মানে এই কোনোবা মানুহৰ যে পেট ওলাই থাকে ন যদি পেটটো এনেকৈ থাকে ন তেতিয়া জেগাটো পাব মানে সেইটো হিচাপত তো পেট ওলোৱা মানুহবোৰ মোক গালি নাপাৰিব কিন্তু এটা জোক আছিলে তো ডি কাট ষ্টেৰিং হুইল আছে তাত আপোনাৰ গোটেই মিডিয়া কণ্ট্ৰলখিনি এইফালে দিয়া আছে ম'জ' কণ্ট্ৰল দিয়া আছে ম'জ' মানে ইয়াৰ মোড হয় এইটো একো ড্ৰাইভিং মোড নহয় তাৰপিছত এইফালে আপোনাৰ আছে গোটেই ক্ৰুজ কণ্ট্ৰলৰ ছেটিংছখিনি আৰু MID-খনৰ ছেটিংছখিনি য'ত আপুনি টায়াৰ প্ৰেছাৰ মনিটৰ উইচ ইজ এ ভেৰি গুড থিং মানে আপোনাৰ কোনটো চকাত কিমান হাৱা আছে সেইটো গম পাইছোঁ ৰিচেণ্টলি মোৰ i20খনৰ চকাৰ হাৱা কমি গৈছিলে তো ইয়ে মোক ক'লে যে বেটা হাৱা কম আছে ভৰাই ল নহ'লে তই চেছ তো তাৰপিছত ইয়াৰ আপোনাৰ একুমুলেটেড ড্ৰাইভাৰ্ছ ইনফো তাৰপিছত ড্ৰাইভাৰ ইনফো আৰু চিন্স ৰিফিউলিং মানে আপুনি গাড়ীখন তেল ভৰোৱাৰ পৰা কিমান কিলোমিটাৰ কিমান লিটাৰ মাইলেজত চলালে সেইখিনি গোটেই বস্তুখিনি ক'ব এইটো বস্তু আপোনালোকে জানে যে i20 ভিডিঅ'টোত মই বুজাইছিলোঁ এইখিনি হয় কি তো আই বাটনত লিংক কৰা আছে তাত গৈ পেলাই আপোনালোকে চেক কৰিব পাৰে তো i20 পাই ইনস্পায়াৰ হৈ পেলাই ইয়াত আপোনাৰ অল ডিজিটেল ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ কৰি দিছে মানে টেকোমিটাৰটো যোনটো হয় একদম একজেক্ট ৰিডিং দেখাব 0.7 মানে 700 RPM চলি আছে এতিয়া when you throttle it goes up মানে ডিজাইনটো দেখিছেনে এইটো এনেকৈ এই ভিতৰলৈ আহিছে দেখিছেনে এইকেইটা বস্তু লাইনকেইটা জ্বলিছে কেনেকৈ দিছ থিংছ মানে লুকছ ৱাইজ গাড়ীখনক বহুত বেছি ইন'ভেটিভ কৰা গৈছে আৰু এটা বস্তু বহুতে ভিতৰত মিছ কৰিব that is the fog light or switch to নাইকিয়া হৈ গ'ল এতিয়া fog light or switch to নাই RIP to the fog lights एक सेकंड का मौन व्रत धारण करेंगे इसी के लिए हम लोग हो ग'ল एक सेकंड হৈ যোৱাৰ পিছত এটা বস্তু চাওঁ যে এই ষ্টেৰিং হুইলটো আপোনালোকে আগতে i20খনতো দেখিছে মানে ডি কাট নহয় বাট ক্ৰেটাখনতো এইটোৱে ষ্টেৰিং হুইল আছে তো এই ষ্টেৰিং হুইলটো বহুত বেছি ভাল লাগে এণ্ড হিয়াৰ আৰ দ্য উইণ্ডো ছুইচেছ এইটো বস্তু মই বুজি নাপাওঁ ইমান ধুনীয়া এটা প্ৰিমিয়াম ব্ৰেণ্ড হয় আৰু তেওঁলোকে এই লাইট এই উইণ্ডো ছুইচখিনিত কনজুচি কৰে দেখিছেনে অকল এইটো লাইটে জ্বলে এইটো লাইট এইটো বহুত বেয়া কথা হিউণ্ডাই তোমালোকে এইটো বস্তুৰ ওপৰত ধ্যান দিবা কাৰণ অটো ডাউন উইণ্ডো আছে উইথ অটো আপ আৰু এইকেইখন অট'মেটিক নহয় এইকেইখন আপোনাৰ ডাইৰেক্ট মানে টিপিব লাগিব ধৰি থাকিব লাগিব মানে টিপি নাভাবিবা বন্ধুসকল তো এইফালে যদি আমি আহি যাওঁ ইয়াত গ্লাভ বক্সো আছে ইয়াৰ ওপৰত অলপ ষ্ট'ৰেজ স্পেচ দি থৈছে য'ত আমি মোবাইল চবাইল বা এনেকৈ চাবি টাবি থৈ দিব পাৰিম থৈ পেলাই পাহৰি যাওক এইবোৰ গাড়ী লক হৈ নাযায় ইয়াত আপুনি মোবাইলটো এনেকৈ থ'ব পাৰে তো ষ্টাৰ্টটো বন্ধ কৰি দিওঁ নহ'লে হিউণ্ডাই মানুহখিনিয়ে ক'ব পেট্ৰলৰ পইচা দি যা তাৰপিছত ইয়াত আপোনাৰ আছে অটো ডিমিং IRVM মানে এইখনত এই বস্তুটো বেছি কৰিব নালাগে ইয়াত আপোনাৰ অট'মেটিক ডিম হয় এখন SOS বাটন দিয়া আছে আৰু আপোনাৰ গাড়ীখন টো হৈছে মিলছে সেইখিনি বাটন দিয়া আছে তাৰপিছত ইয়াত আপোনাৰ এইটো আছে ছানভাইজাৰত পেডিং নাই ডাইৰেক্ট প্লাষ্টিক দি দিছে মানে নো ডাউট হিউণ্ডাই কষ্ট কাটিং কৰিছে এখন গাড়ী সাংঘাতিক কৰিছে এইটো বস্তু দিছে এইটো ডাইৰেক্ট প্লাষ্টিক হয় আপোনালোকে নিজৰ গাড়ীবোৰত চাব ইয়াত পেডিং থাকে এনেকৈ অলপ পেডিং থাকে ইয়াত পেডিং বুলিবলৈ বস্তুটো নাই ডাইৰেক্ট প্লাষ্টিক হাৰ্ড প্লাষ্টিক দিজ আৰ দ্য লাইট এইটো আপুনি বন্ধ কৰি থ'ব পাৰে এতিয়া এইটো বন্ধ কিয় নহৈছে এইটো দিজ আৰ দ্য লাইটছ তো এইটো বন্ধ কৰা অন কৰা চিষ্টেম আছে ইয়াতো আপোনাৰ এটা হেল'জেন বাল্ব দি আছে এণ্ড গেটছ দিছ ছানৰুফ এইটোতো চবেই চিনি পায় আৰু যদি ইনফৰটেইনমেণ্টটোলৈ আমি আহি যাওঁ আহি পেলাই গাড়ীখন অকণমান অন কৰোঁ এক্সেসৰিজখিনি 3 ষ্টেপ ক্লিক আছে ইয়াত এটা ক্লিকত আপোনাৰ অকল MID অন হয় দেন এক্সেসৰিজ অন হয় দেন গাড়ীখন ষ্টাৰ্ট হয় তো এইখন হয় আপোনাৰ ব্লু লিংক টেকন'লজি থকা MID ইয়াত আপোনাৰ 60+ কানেক্টেড কাৰ ফিচাৰ্ছ আছে গাড়ীখন আপুনি মোবাইলে অন কৰিব পাৰে গাড়ীখন আপুনি মোবাইলে AC চলাব পাৰে গাড়ীখন আপুনি মোবাইলে হিটাৰ চলাব পাৰে গাড়ীখন আপুনি মোবাইলে ছানৰুফ কৰিব পাৰে 60+ কানেক্টেড কাৰ টেকন'লজি ফিচাৰ্ছ দিয়া আছে এখন গাড়ীত বহুত বেছি আছে গাড়ীখন চুৰি হৈ গ'লে গম পাব গাড়ীখন ঘৰত ৰৈ আছে গম পাব যদি আপোনাৰ গাৰ্লফ্ৰেণ্ডে গাড়ীখন লৈ গৈছে বেলেগ ল'ৰা যদি উঠাইছে সেইটো কথাও গম পাই যাব সেইটো আপুনি জাসুস লগাব লাগিব গাড়ীখনে নিজে নকয় মানে ক'ত গৈছে গাড়ীখন আপুনি সেইটো বস্তু গম পাব পাৰে থ্ৰু ইটছ ব্লু লিংকা এপ তাৰপিছত ইয়াত আপোনাৰ এইটো ভলিউম কণ্ট্ৰল দিয়া আছে এইফালে আপোনাৰ এইটো বস্তু দেখিছেনে এইটো বহুত ভাল লাগিছে দেখিছেনে জুম আউট কৰিবলৈ জুম ইন কৰিবৰ কাৰণে আপোনাৰ ইয়াত বাটন দিয়া আছে বৰ্তমান আমি ভেনুখন লৈ পেলাই পৃথিৱীখনৰ ওপৰত বহি আছোঁ দবদবা দেখ ৰহে হো ভাই কা তো এইটো আপোনাৰ ইয়াত আপোনাৰ বাকী কণ্ট্ৰলছখিনি আছে দিছ ইজ দ্য হেজাৰ্ড লাইট কা ছুইচ ইয়াত আপোনাৰ ক্লাইমেট কণ্ট্ৰলটো আছে যোনটো আপুনি অট'মেটিক ক্লাইমেট কণ্ট্ৰলৰ অপশ্যন আছে মাজত আপোনাৰ সৰুকৈ quote me on this if I'm wrong Hyundai Maruti কপি কৰি দিলে এই বস্তুটো জুনে কোনখন গাড়ীত দেখা পাইছে কমেণ্ট ডাউন কৰক কেলেকি মই কোম্পানী নামটো কৈ দিলোঁ যে আপোনালোকে গম পাব লাগে সেই বস্তুটো ইয়াত দি দিয়া গৈছে তাৰপিছত ইয়াত আপোনাৰ USB টাইপ A চাৰ্জাৰ এটা আছে 12 ভল্টৰ চাৰ্জাৰ আছে তাৰপিছত এইফালে আছে আপোনাৰ টাইপ C আৰু এটা বস্তু দেখাওঁ এই সৰুকৈ এইটো ইণ্ডিকেশ্যনটো দেখিছেনে এইটো হৈছে ৱায়াৰলেছ চাৰ্জিং পেড যেতিয়া আপুনি ইয়াত ৰাখি দিব
টিং মোবাইল চাৰ্জ হৈ গ'ল আৰু এই লাইটটো জ্বলি গ'ল, ইণ্ডিকেটিং দেট ইউৰ মোবাইল ইজ নাও চাৰ্জিং। নহ'লে আমিতো গমেই নাপাম ন যে ৱায়াৰলেছ চাৰ্জিং পেডৰ ওপৰত থৈ দিছোঁ মোবাইলটো আৰু মোবাইলটো চাৰ্জ হোৱা নাই, কিয় এটা এক্সট্ৰা লাইট দিবলৈ দৰকাৰ আছিলে? মই লিটাৰেলি এইটো বস্তু বুজি পোৱা নাই। যদি আমি চাৰ্জিং পেডৰ ওপৰত মোবাইলটো ৰাখিছোঁ তো মোবাইলটো চাৰ্জ হ'বই ন। এইবোৰ বস্তু একচুৱেলি আমি মানুহবোৰে ভাল পাওঁ, সৰু সুৰা গাড়ীৰ ভিতৰত লাইট থাকিলে আমি বস্তুটো ভাল লাগে, সেইকাৰণে হিউণ্ডাই জানি পেলাই কথাটো দি দিছে। তাৰপিছত যদি এইফালে চাই যাওঁ, ইয়াত আপোনাৰ ট্ৰেকশ্যন কণ্ট্ৰল অফ কৰিব পৰা বাটন এটা আছে, এইডোখৰত আপোনাৰ এইটো ট্ৰেকশ্যন কণ্ট্ৰল অফ কৰিব পাৰে। এণ্ড দিছ ইজ দ্য হেডলাইট এডজাষ্টাৰ, লেভেলিং এডজাষ্টাৰ, মানে আপুনি হেডলাইটটো এডজাষ্ট কৰিব পাৰে কোনটো হাইটত আছে কোনটো হাইটত নাই। তো এইখিনি হৈ গ'ল ফ্ৰণ্টৰ বিষয়ে, ফ্ৰণ্টত গোটেই টেকন'লজিৰ ওপৰতে আছে। কিন্তু ৰিয়াৰত এটা বহুত ভাল বস্তু দি আছে, যোনটো মই আপোনালোকক দেখাই দি আছোঁ এইফালৰ পৰাই। পিছফালে সুৰুজ বহিয়ে আছে, চাওঁ কেমেৰাটো সুৰুজ মোক দি আছোঁ অকণমান। আমাৰ DSLRটো এইফালে সুৰুজ আছে। তো বেক ছাইডৰ যোনকেইটা ছিট হয় those are reclinable. তো এইটো হৈ গ'ল ফাৰ্ষ্ট ষ্টেপ। ফাৰ্ষ্ট ষ্টেপত ছিটটো লক হৈ আছে আৰু একদম পিছলৈ মাৰি দেখাই দিয়া ছিটটোক, এইয়া। তো 2 ষ্টেপ ৰিক্লাইনেবল। আৰাম লাগিছে ন এতিয়া বহি পেলাই? এইয়া সুৰুজৰ একদম আৰাম লাগি গৈছে। তো এইটো এটা বহুত মানে ভাল ফিচাৰ দি আছে। এতিয়া সুৰুজ তুমি আকৌ আমাৰ DSLRটো ধৰি লোৱা। চ' চবেই আমাৰ DSLRটো চাব বিচাৰিছে নেকি? আমাৰ DSLRটো মানে বৈদ্য ডাঙৰ DSLR হয়, মানে কেতিয়াবা হাত চাত বিষাই যায়। তো এই আমাৰ DSLRটো হয় এইটো দেখা পাইছে না? দিছ ইজ আৱাৰ DSLR। এপলে নতুন DSLR বনাই দিছে, একদম চালিয়া DSLR ন সুৰুজৰ লগত। মেহফুজ আজিম, ওজা হুণ্ডাই। য়েছ, থেংক ইউ ওজা হুণ্ডাই আমাক ইনভাইট কৰাৰ কাৰণে, যে গাড়ীখনৰ এটা ৱাক এৰাউণ্ড ৰিভিউ এটা বনাবলৈ আমাক ইনভাইট কৰাৰ কাৰণে। তো আমি বস্তুটো বহুত ধুনীয়াকৈ বনাই দিছোঁ, মানে ধুনীয়াকৈ বনাইছোঁ চাগে। আমিতো নিজৰ 100% দিছোঁ। এতিয়া আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে, আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট আৰু যদি ভিডিঅ'টোক চেনেলটোক যদি ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো টিপি দিয়ে তেতিয়া আমাৰ মনটো ভাল লাগিব। তাৰ লগত এটা বস্তু কৈ দিওঁ যে এইখন গাড়ীত আছে আপোনাৰ এয়াৰ পিউৰিফায়াৰ, যোনটো আপোনাৰ গাড়ীখনৰ এয়াৰটো যোনটো ভিতৰত থাকে সেইটো পিউৰিফাই কৰি ৰাখে। তো ইয়াৰ লগতে বস্তু এটা কৈ দিওঁ যে এই ভিডিঅ'টো আমি স্পেচিয়েলি আপোনালোকক ভেনিউখনৰ ৱাক এৰাউণ্ড এটা দিবৰ কাৰণে বনাইছিলোঁ। তো বাহিৰৰ পৰা আপোনালোকে ভেনিউখন দেখা পালে, ভিতৰৰ পৰা আপোনালোকে ভেনিউখন দেখা পালে। এতিয়া আপোনালোকক ভেনিউখনৰ পষ্টমৰ্টম কৰি পেলাই এটা কথা জনাই দি আছোঁ যে ভেনিউখনৰ আপোনাৰ 3টা ইঞ্জিন অপশ্যন আহে। এটা হৈ যায় আপোনাৰ 1.2 লিটাৰ কাপ্পা পেট্ৰল ইঞ্জিন, যোনটো চবেই ভাল পায়, বহুত বেছি ভাল পায়। মই নিজে সেইটো ইঞ্জিনে বৰ্তমান ৰাইড কৰি আছোঁ মোৰ i20খনত। নেক্সট আপোনাৰ আহি যায় এটা 1 লিটাৰ টাৰ্বো ইঞ্জিন, উইচ ইজ আগেইন ইন পেট্ৰল। দেন আপোনাৰ এটা আহে 1.5 লিটাৰ ডিজেল ইঞ্জিন, যোনখনত মই বহি আছোঁ। নাও নোট দিছ পইণ্ট যে 1.2 লিটাৰ পেট্ৰল আৰু 1.5 লিটাৰ ডিজেলত অনলি 6 স্পীড মেনুৱেল ট্ৰান্সমিশ্যনৰ আপোনাৰ ওচৰত অপশ্যন আছে, তাৰ বাহিৰে বেলেগ অপশ্যন নাই। বাট আপোনাৰ 1 লিটাৰ টাৰ্ব'খনত IMT which is intelligent manual transmission, মানে ক্লাচ নাথাকা মেনুৱেল। Second is the DCT transmission which is a dual clutch transmission. তাত আপোনাৰ 7 স্পীডৰ গিয়াৰ বক্স হয়, মানে আপোনাৰ তাত একো ক্লাচ গিয়াৰ একোৱে নাথাকে, ড্ৰাইভত লগাওক ৰগৰি পেলাই গৈ থাকক, মানে সেইটো চব নিজে, মানে গাড়ীৰ স্কুটি নিচিনা, গিয়াৰ নথকা গাড়ী, মানে গাড়ীৰ স্কুটি। তো সেইটো হিচাপতে ক'ব গ'লে ডুৱেল ক্লাচ ট্ৰান্সমিশ্যনৰ আপোনাৰ অট'মেটিক এটা অপশ্যন আছে অনলি ইন দ্য 1 লিটাৰ টাৰ্বো ইঞ্জিন। 1.5 আৰু 1.5 লিটাৰ ডিজেল আৰু 1.2 লিটাৰ পেট্ৰলত আপোনাৰ মেনুৱেল ট্ৰান্সমিশ্যনৰ বাহিৰে বেলেগ ট্ৰান্সমিশ্যনৰ অপশ্যন নাই। তো দিছ ইজ অল উই হেভ টু চে এবাউট দ্য ভেনিউ। বাকী গোটেই এণ্ডিংখিনি আপোনাক সুৰুজে এতিয়া কৰি দিব। তাৰ মাজত এটা কথা কৈ দি আছোঁ যে আমি ভেনিউখনৰ মজা চালিয়া এটা ৰিভিউ ভিডিঅ' বহুত সোনকালে আনি আছোঁ, আৰু কিয় আনি আছোঁ সেইটো আপোনাক সুৰুজে ক'ব। তো সুৰুজ তুমি লৈ যোৱা ভাই, লৈ যোৱা। তো আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই বহুত ভাল লাগিছে, বহুতখিনি ইনফৰ্মেশ্যন গম পাইছে চাগে। আপোনালোকে সকলোৱে ৱেইট কৰি আছিলে যে ভেনিউখনত আছে কি মানে ফেচ লিফ্টখনত কি আছে। তো আজি চাগে আপোনালোকৰ ডাউটছবোৰ ক্লিয়াৰ হৈ গ'ল, কিন্তু ডিটেইল ৰিভিউ আমি অতি সোনকালে আনিম। আৰু লগতে আমি পুৰণা ভেনিউ আৰু নতুন ভেনিউখনত মাজত কি ডিফাৰেঞ্চ আছে সেইখিনি বস্তু আমি আনি আছোঁ সোনকালে। চ' কিপ ছাবস্ক্ৰাইবিং টু ৰিভিউ আছাম। যদি ভিডিঅ'টো ভাল লাগিছে এতিয়ালৈকে চাই তেনেহ'লে প্লিজ লাইক দিছ ভিডিঅ' এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ চেনেল ৰিভিউ আছাম। আৰু যোনে কিনিব বিচাৰিছে এইখন গাড়ী সিহঁতৰ লগত শ্বেয়াৰ কৰি দিয়ক, যাতে শ্ব'ৰুমত নাহাকৈ গোটেই ইনফৰ্মেশ্যনখিনি পাই যায়। আৰু যদি আপোনালোকেও বিচাৰিছে নতুন গাড়ীৰ ইনফৰ্মেশ্যনবোৰ পাই থাকিবলৈ, তো আমাক অলপ ছাপোৰ্ট কৰক বাই ছাবস্ক্ৰাইবিং টু আৱাৰ চেনেল ৰিভিউ আছাম। তো দেটছ অল ফৰ টুডে। তো চি ইউ ইন দ্য নেক্সট ব্লগ।